খবর আপনার পুনের একটা নতুন ভিডিও লো আপনার সকলকে স্বাগত জানাইছো মো এই ইউটিউব চ্যানেলটলে। আজি এই ভিডিওটত মই দিয়া কথা আছিলে এই ওয়্যারলেস মাইক্রোফোনটোর রিভিউ। ইয়ার আজি প্রপার আনবক্সিংও করিম, ইয়াত কি আছে, কেনেকে অপারেট হয়, কি বস্তু হয়, মানে ইয়াত কেনেকে গোটেখিনি জানাম, চাই থাকক। তেন্তে আহক স্টার্ট করে দিও। দেখিছে ইমান গরম পড়েছে গাড়ির ভিতরটা, ভিডিওটা আরম্ভ করে দিছো, উপায় নাই। ইয়ার দাম দর কি আসলে এইখানে হয়তো আপনাদের আগের ভিডিওট চাইছে যদি আপনাদের গম পাইছে, আর যদি নাই চা এটা হলে ইয়াতে আই বাটন তো আহি আছে সাগে, ইফালে নে ইফালে কোনোবা একটা সাইডে আহিব রঙে আপনাদের চাই লব। এখন আছে ইয়ার ম্যানুয়াল খন, বুকলেট খন, এখন ওয়ারেন্টি কার্ড খন, আর মেইন বস্তুটো হয়েছে এইটো। ইয়ার লগত আহিছে এই বুকলেট খন, ওয়ারেন্টি কার্ড খন, আর চার্জিং কেবল এডাল আহিছে। চার্জিং কেবল এডাল আহিছে টাইপ সি, যোনটো দি এই বক্সটো চার্জ কৰিব পৰা যাব। আর ইয়ার ভিতরতে সোমাই থাকে রিসিভার আর এটো ট্রান্সমিটার, মানে মাইক্রোফোন এটো, এই দুইটা একেলগে চার্জ হয়ে থাকিব যদি এই বক্সটোত চার্জ থাকে। সো বলক এই আগৰ ভিডিওখিনি মাইক্রোফোনটো লগাই পেলাই করো, তেতিয়া ভয়েসর ডিফারেন্সটো কেনেকুৱা আহে আপোনালোকেও বুঝি পাব। এতিয়া কৰি আছিলোঁ প্লেন মোৰ মোবাইলৰ যোনটো ইনবিল্ট মাইক্রোফোন, সেইটো দিয়ে সাউণ্ডটো শুনি আছিলে। নেক্সট এবাৰ আহিব মাইক্রোফোন দিয়ে, ওকে। সো মাইক্রোফোনটো ইউজ কৰাৰ আগতে ইয়াৰ প্রপার আনবক্সিংটো কৰিব লাগিব। এইটোতো অলমোস্ট খোলাই আছে, খোলা মানে ইয়াত একো এড়াবলগীয়া নাই, কিন্তু মাইক্রোফোনটো এটা লেবেল এটা লগাই থৈ দিয়া আছে যোনটো আমি খুলিব লাগিব, যত নহলে এই বস্তুটো ইয়াৰ ভিতর সোমাই থৈ দিলেও চার্জ নহব। এইটো চাওক এতিয়া এই পইণ্টকেইটা যে ওলাই গ'ল, এইকেইটা যেতিয়া আপোনাৰ এই বক্সটোৰ ভিতৰত থকা টার্মিনেল কিটার লগত টাচ হব তেতিয়াহে এই মাইক্রোফোনটো চার্জ হব। আর এইটো চার্জ হবলগীয়া বেলেগ একো নাই, ইয়াত এইটো মোবাইলতে যেহেতু কানেক্ট হব, মোবাইলৰ পাওয়ার দিয়ে ইয়ার কামখিনি চলি থাকিব। আর আর ইয়াত এটা পোর্ট দিয়া আছে যোনটো মোবাইলৰ চার্জিং পোর্টত, যেহেতু এইটো বস্তু লগাই থৈ দিয়া থাকিব, ইনকেস যদি ভিডিও কৰি থকা সময়ত চার্জ না থাকে এইটো বস্তু লাগি থাকিব, সেইকাৰণে আপুনি পাওয়ার বেঙ্কও ইউজ কৰিব নোৱাৰিব। সো ইয়াত এটা প্ৰভিজন দিয়া আছে যাতে এই বস্তুটো লাগি থাকিলেও আপুনি পাওয়ার বেঙ্কৰ পৰা চার্জ দি পেলাই মোবাইলটো ইউজ কৰি থাকিব পাৰে। আহক তেন্তে মাইক্ৰোফোনটো ইউজ কৰো। আৰু কেবাদিনো হল কিনা ইউজ কৰা হোৱা নাছিলে, আপোনালোকক জাস্ট ৰিভিউ দিম বুলি মই আনবক্সিংও কৰা নাই ভালকে। আৰু বলক তেন্তে গ্রিন লাইটটো যেহেতু জ্বলিলে খুব সম্ভব এটো কানেক্ট হয়ে গেছে, তাত লগাই থৈ দিয়া আছে এইটো রিসিভারটো, আর ইয়ার ভিতর পৰা মই তাত লগালো এটো। ঠিক আছে, এবার চেক করে চাও সাউন্ডটো আহি আছে নাই, কেনেকুৱা আহিছে। আর এই বস্তুটো কলারত মই ক্লিপ নিচিনাকে ধুনিয়াকে লগাই থৈ দিব পাৰিম। কেনেকুৱা লাগিছে কওকচোন। সো কানেক্টটো হৈ গ'ল, সাউণ্ডো মোটামুটি ভালে পাইছো মই, মোবাইলৰ মাইক্ৰোফোনটোৰ কম্পেৰিজনত বহুতখিনিয়ে ভাল আহিছে। আপোনালোকেও হয়তো ডিফাৰেন্সটো অনুমান কৰিব পাৰিছে, কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব দেই। এবাৰ আহোঁ ইয়াৰ ফিচাৰবিলাকলৈ, কি কি ফিচাৰ্ছ আছে ইয়াত। এইটো মাইক্রোফোনটো হৈছে, ইয়াৰ ব্ৰেণ্ড নেম হৈছে গ্ৰিনাৰো, ইয়াৰ মডেল নাম্বাৰ হৈছে J11, গ্ৰিনাৰো J11। সো ইয়াৰ পেকিঙত থাকে এটা মাইক্রোফোন ট্ৰান্সমিটাৰ, ৰিসিভাৰ এটা থাকে যোনটো তাত লগাই থৈ দিয়া আছে, টাইপ সি দি পেলাই থাকে সেইটো, চাৰ্জিং বক্স, চাৰ্জিং কেবল, আৰু ইউজাৰ মেনুৱেল এইখন যোনখন মই হাতত লৈ আছোঁ। এতিয়া এইটো
ইয়ার ফাংশন খিনি মই কৈ আছো ইয়াত অকল এটাই সুইচ আছে বহুত বেছি একো কমপ্লিকেটেড বহুত হেৰি সুইচ সুইচ দিয়া নাই হে যোনটো পাওয়ার বাটন হয় এটাই সুইচ আছে হেতু 3 সেকেন্ড টিপা মারি ধৰি থাকিলে এটো অন হ'ব আৰু ভাইস ভার্সা এটো আৰু 3 বার 3 সেকেন্ড মান যদি টিপা মারি ধৰি থাকো এটো অফ হৈ যাব আৰু ইয়াত এটা স্পেশাল ফিচার আছে যোনটো নয়েজ রিডাকশনের কারণে নয়েজ রিডাকশন কেনেকে করে হেতু মই বাহিৰত ওলাই পেলাই চাব লাগিব গাড়ির ভিতরতো ইমান এনেও নয়েজ না থাকে আপোনালোকে হয়তো ডিফারেন্সটো গম নাপাব বা ময়ো নিজে বুঝি নাপাম ইয়াত কি হৈছে ইয়াত কি কি লেখা আছে এটা মই পঢ়ি পেলাই শুনাই দিওঁ আপোনালোকক যেতিয়া এটা গ্রিন লাইট জ্বলিব যোনটো এতিয়া জ্বলিছিলে মই আপোনালোকক দেখালোঁ সেইটো কানেক্ট হোৱা বুলি বুজায় আৰু তাতে ৰিসিভাৰত এটা ৰেড কালাৰৰ লাইট জ্বলি থাকে যোনটো সিগনেল দিয়ে যে ই কানেক্ট হৈ গ'ল বা হি পাৱাৰ পাই আছে নেক্সট আহিলে নয়েজ ৰিডাকশ্যন কেনেকৈ কৰে নয়েজ ৰিডাকশ্যন কৰিবলৈ হ'লে এই একেটাই সুইচ এইটো এবাৰ টিপি দিলে লেভেল ওৱান আহিব ইয়াৰ তিনিটা লেভেলত নয়েজ ৰিডাকশ্যন কৰিব পাৰি লেভেল ওৱান লেভেল টু লেভেল থ্ৰী খালি এবাৰ টিপি দিলে লেভেল ওৱানলৈ গুচি যাব আৰু যদি তাতকৈও বেছি নয়েজ আছে আশে পাশে আৰু এবাৰ ছিংগল ক্লিক কৰি দিব লেভেল টুলৈ গুচি যাব আৰু তাতকৈও বোলে বহুত হাই হুলস্থুল হৈ আছে বজাৰৰ মাজত আছে গাড়ী ঘোঁৰা একদম চলি আছে থাৰ্ড লেভেললৈ আপুনি নিব পাৰে আৰু এটা ছিংগল ক্লিক জাষ্ট ইমানেই আৰু ৰিভাইব্ৰেশ্যনৰ কাৰণেও কিবা এটা আছে এইটো বিষয়ে ময়ো নাজানো ভালকৈ ইউজ কৰিলেহে বুজি পাম আৰু ছাইলেণ্ট মোড চাৰ্জিঙৰ ছিগনেল কি হ'ব ৰেড লাইট জ্বলি থাকিব চাৰ্জিং হ'লে ফুলি চাৰ্জ হ'লে ইয়াৰ লাইটবিলাক চব নুমাই যাব মানে একচুৱেলি ইয়াত যোনটো লাইট জ্বলে সেইটো নুমাই যাবগৈ তেতিয়া গম পোৱা যাব যে এইটো ফুল চাৰ্জ হৈ গ'ল ছ' চাউণ্ডটো কেনেকুৱা আহিছে এতিয়া আপোনালোকেও মোক কমেণ্ট কৰি জনাব আৰু এতিয়াৰ পৰা ভইচৰ ক্লিয়াৰিটিটো আৰু বাঢ়িব আৰু যোনটো প্ৰব্লেম মই আগতে পাইছিলোঁ যেনেকৈ ধৰি লওক হুলস্থুল হৈ থকা জেগাত ভইচটো নাহিব বুলি কেমেৰাটো ওচৰলৈ আনিবলগীয়া হয় তেতিয়া ইমানখিনি মানুহে মই ওলাই থাকোঁ বাদ বাকী একোৱেই নোলায় ছ' এটলিষ্ট এতিয়া দূৰত ৰাখি পেলাই ভালকৈ এটা পিকচাৰ ফ্ৰেমটো ভাল হ'ব এটলিষ্ট আৰু ভইচটো তাৰ লগতে ক্লিয়াৰো হ'ব বাহিৰত গৈ এবাৰ এতিয়া টেষ্টিং কৰোঁ যে কিমান দূৰলৈকে ইয়াৰ কভাৰেজ আছে ছ' আহক তেন্তে ইয়াৰ কিমান দূৰলৈকে কভাৰেজ দিয়ে সেইটো এবাৰ চেক কৰি চাওঁ কেমেৰাটো ইয়াতে থৈ গৈছোঁ মই যিমানখিনি দূৰলৈকে যাওঁ গৈ পেলাই চাওঁ এবাৰ কভাৰ হয় নে নহয় চাই থাকক এই চক বিশ্বকৰ্মা পূজা পাতি ভগৱানৰ মূৰ্তি এনেকৈ জাবৰ জোঁথৰ নিচিনাকৈ পেলাই থৈ দিছে সেইটো কৰিবলৈ নাপায় এতিয়ালৈকে হয়তো মোৰ ভইচ আহি আছে চাগে আৰু অকণমান দূৰলৈ গৈ চাওঁ কিমান দূৰলৈকে কভাৰ কৰে এতিয়া এবাউট মই 50 মিটাৰ্চমান আঁতৰত আছোঁ চাগে দেই মই একজেক্টলি মই ডিষ্টেঞ্চৰ ক্ষেত্ৰত মই বৰ এটা ভাল নহয় এতিয়া চাওক ইমানখিনিলৈকে কভাৰ কৰিলোঁ যথেষ্ট নাজানো কিমানখিনি কভাৰ হৈছে এতিয়া মই আছোঁ বৰ্তমান ডিব্ৰুগড়ৰ DTP ডাইক যোনটো হয় মানে ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ডাইক মাথাউৰিটো এইখন আছে ব্ৰহ্মপুত্ৰ নদীখন আৰু তাৰ কিনাৰতে ইয়াত ভাবিছিলোঁ বতাহ চতাহ বলি থাকিব অকণো বতাহ নাই গছকেইজোপা পৰা একদম থুম থুমকৈ থিয় হৈ আছে বিৰাট গৰম আৰু এই গৰমৰ কাৰণটো কি একচুৱেল কাৰণটো চাইণ্টিফিক ৰিজন দি মই এটা প্ৰপাৰ ভিডিঅ' বনাম ইয়াৰ ভিডিঅ'ৰ এইটোৰ পিছৰ ভিডিঅ'টোত আহি আছে ছ' এবাৰ চাওঁ তেন্তে কভাৰ কিমান দূৰলৈকে হ'ল ছ' এজ এক্সপেক্টেড কভাৰ ভালেমানখিনি দূৰলৈকে হ'ল আৰু পিকচাৰ কোৱালিটি হয়তো আপোনালোকে ভালেই পাইছে চাগে নয়েজ ৰিডাকশ্যনটোৰ কাৰণে এতিয়া মই অলপমান হুলস্থুলীয়া জেগালৈ যাব লাগিব এইখিনিত এনেও অলপ শান্ত পৰিৱেশ বজাৰৰ মাজৰ ফাললৈ যাওঁ বা ঘৰত গৈলেও এইখিনি কৰিব পাৰিম কুলাৰটো চলালে বৰ হুলস্থুল হয় সেইটোতে মই টেষ্ট কৰিব পাৰিম ঠিক আছে তেন্তে বলক এতিয়া লাষ্ট টেষ্ট থাকিলে নয়েজ ৰিডাকশ্যনৰ বলক
সেইটো ঘৰতে গৈ পেলাই কৰোঁগৈ। ইমান গৰমত আৰু বাহিৰত ভাল লগা নাই, অলপ বতাহ চতাহ দিব বুলি আহিছিলোঁ, নাই একো নাই ইয়াত। বতাহ বৰষুণটোতো বহুত দিনেই হ'ল, বহুত দেখাই নাই। আৰু এই বতৰ যে ইমান বেয়া কিয় হৈছে জানেনে? নাই নাই সেইবিলাক এতিয়া এইটো ভিডিঅ'ত নকওঁ, মই নেক্সট ভিডিঅ'টোত ক'ম, এলং উইথ প্ৰপাৰ চাইণ্টিফিক ৰিজনছ। বহুত গৰম পৰিছে, এতিয়া যোনটো আপোনালোকে চাউণ্ড শুনি আছে সেইটো উইদাউট এনি মাইক্ৰ'ফোন, মোবাইলৰ ইনবিল্ট মাইক দি পেলাই আপোনালোকে শুনি আছে, কুলাৰ ইউজ কৰি আছোঁ। এতিয়া আপোনালোকে নেক্সট যোনটো ক্লিপ দেখিব সেইটো হ'ব ইউজিং মাইক এণ্ড উইদাউট এনি নইজ ৰিডাকশ্যন। কুলাৰটো মুখতে বহি আছোঁ মই আৰু যথেষ্ট নইজ আছে এইখিনিত। এইটো হৈছে এটা উইণ্ড নইজ, মোৰ ফালে মুখ কৰি পেলাই শুনিছোঁ। উইণ্ড নইজটো হয়তো আপোনালোকে বুজি পাইছে কিমানখিনি হুলস্থুলীয়া পৰিৱেশ নিচিনা হৈছে এইখিনি এটা। এইবাৰ মই এই ক্লিপটোত এইখিনি দেখি আছে আপোনালোকে ইউজিং দ্য গ্ৰীনাৰো জে 11 ৱায়াৰলেছ মাইক্ৰ'ফোন এণ্ড উইদাউট এনি নইজ কেঞ্চেলেশ্যন লেভেল। এইবাৰ আহি আছোঁ লেভেল 1। লেভেল 1 হৈ গ'ল চাগে। এতিয়া যোনখিনি আৱাজ শুনি আছে লেভেল 1 নইজ ৰিডাকশ্যন হয়, ঠিক আছে। এইবাৰ আহিছোঁ লেভেল 2ত কেনেকুৱানো হয় তাকে চাওঁ। আৰু এটা ক্লিক কৰিলোঁ, নেক্সট লেভেললৈ গ'ল, মানে নইজ ৰিডাকশ্যনৰ লেভেল 2। চ' ডিফাৰেঞ্চটো হয়তো আপোনালোকে অনুমান কৰিবলৈ পাৰিছে ইমান দেৰিলৈকে, ইয়াতকৈও বেছি অলপমান নইজ বেছি আছে আপোনাৰ ছাৰাউণ্ডিঙত। তেতিয়া আমি আহিবলৈ পাৰোঁ নইজ ৰিডাকশ্যন লেভেল 3লৈ, চাওঁ কেনেকুৱা হয়। দিছ ইজ দ্য লেভেল 3। যথেষ্টখিনি চাউণ্ড ক্লিয়াৰিটি বাঢ়িছে, প্লাছ নইজটো কমিছে, আৰু ডিফাৰেঞ্চটো আপোনালোকে হয়তো নিজেও গম পাইছোঁ চাগে। মই এবাৰ নিজে টেষ্টিং কৰি চালোঁ, চাই মই আপোনালোকক জনাইছোঁ। আপোনালোকেও যদি কেতিয়াবা ৱায়াৰলেছ মাইক ল'বলৈ বিচাৰে, ইউ কেন গ' ফৰ ইট। কোনো ধৰণৰ স্পনচৰশ্বিপ নাই, কিন্তু মই নিজে ইউজ কৰি ভাল পাইছোঁ কাৰণে মই আপোনালোকক জনাইছোঁ কথাটো। বাৰু দিয়ক, আজিলৈ ইমানতে শেষ কৰিছোঁ, বহুত গৰম পৰিছে, অলপ ৰেষ্ট লওক। বাই বাই, নেক্সট ভিডিঅ' আহি আছে ডিব্ৰুগড়ত কিয় ইমান গৰম পৰি আছে তাৰ চাইণ্টিফিক ৰিজন লৈ পেলাই মই আপোনালোকক দি আছোঁ। একচুৱেল কাৰণ কি কি হ'ব পাৰে, প্ৰবেবিলিটি কি হ'ব পাৰে, আৰু আগলৈ কেনেকুৱা হ'ব পাৰে ছিটুৱেশ্যন, যদিহে এতিয়াই কনজাৰ্ভেটিভ ষ্টেপ কিছুমান লোৱা নাযায়। চ' এই গোটেইখিনি লৈ পেলাই মই এটা নেক্সট ভিডিঅ'টোত গোটেই ডিটেইল ভিডিঅ' এটা বনাম, চাবলৈ নাপাহৰিব। নেক্সট চানডে 6 PM। বাই বাই।